Obodi isu contact birotir pasot aru itimadhe ami kotha pati asu amar pora itimadhe bidai lese Korimuddin Borphoya dangoriye gudike ami punor ami studio majole ahisu aru ei mahajotor ji mahajot ei mahajot sandarbhot ami pati asu adhorao loisil sitigame dangoriye kichu prohongo ami jehetu utthapon korisil je akhil gogor prohongo utthapon korisil apni tar pora ad dhorisil punor jam sak moi etui kobo bisarisilu je 2016 sonot আমি ইউডিএফ লগত কোনো মিত্রতা করা নাই কিন্তু এটা ব্লেম আছিলে যে কংগ্রেস আর ইউডিএফৰ ভিতৰিয়া আন্ডারস্ট্যান্ডিং আছে বুলি এটা ব্লেম আছিলে আৰু তাৰ পিছত আমি দেখিলোঁ যে যেতিয়া এই 2016 খনত যেটো ইলেকচন হল এই ইলেকচনত আমি 26 টা সিটত জিকিলোঁ আৰু 23 টা সিটত আমাৰ এনেকুৱা পৰিস্থিতি হল যে 23 টা সিটত আমি যেটো হারিলোঁ যে দেখা গ'ল যে বহুত ইউ ডি এফৰ মানুহবিলাকে তাতে যিখিনি বুট পাইছে এই বুটখিনি যোগ কৰিলে অন্তত এই ছিটখিনি আমি জিকি যাওঁ তেনেকুৱা এটা স্থিতি আছিলে কিন্তু এইবাৰ দেখা গ'ল যে আমি ইউ ডি এফৰ লগত মিত্ৰতা কৰিলোঁ যে আমি এটা মহা গোটবন্ধন হ'ল আৰু আমাৰ চি পি আই চি পি এম বি পি এফ চব মিলি আমি এটা মহা গোটবন্ধন কৰিলোঁ কিন্তু দেখা গ'ল যে এতিয়া এই ইউ ডি এফ আমাৰ লগত অপেন এলায়েন্সত অহাৰ কাৰণে গোটেই অসমৰ যিটো পৰিস্থিতি দেখা গ'ল যে হিন্দু মুছলিম দুইভাগে বিভক্ত হ'ল আৰু আমাক এটা কমিউনিয়েল পাৰ্টি মানে হাজোৱাৰ এটা মানে চক্ৰান্ত হ'ল আৰু এইটো আমাক ওৱান চাইডেড কৰাৰ এটা চক্ৰান্ত আৰম্ভ হ'ল কিন্তু দেখা গ'ল যে আমি ইউ ডি এফৰ লগত মিত্ৰতা কৰাৰ কাৰণে গোটেই আপাৰ আসামত আমি বেয়াকৈ হাৰিলোঁ গতিকে আমি বহুতখিনি চিন্তা কৰিলোঁ যে ইউ ডি এফে ভিতৰে ভিতৰে বিজেপিৰ লগত এটা মানে তেওঁৰ লগত আণ্ডাৰষ্টেণ্ডিং থাকে আৰু সদায় তেওঁলোকে আমি যিটো মানে মহাজোঁটৰ আমি এটা বাইণ্ডিংছৰ ভিতৰত আমি কেনেকুৱা কি কৰিব ক'ব কৰিব লাগে কেনেকুৱা আমাৰ কথাবোৰ হ'ব লাগে কোন ষ্টাইলত আমি চলিব লাগে গোটেইখিনি আমাৰ এটা নিয়মৰ ভিতৰত আমি চলিব লাগে কিন্তু ইউ ডি এফে গোটেইখিনি তেওঁলোকে নামানে ভিতৰত তেওঁলোকৰ মানে ডাবল ষ্টেণ্ডাৰ্ড তেওঁলোকে মেইনটেইন কৰে কিছু সময় পূৰ্বে ক'লে যে আপোনালোকে তেওঁলোকৰ সৈতে আৰু তাৰ পিছৰ পৰা কোনো ধৰণৰ চাওক আপোনালোকে মানে ইউ ডি এফৰ আগৰ পৰা আপোনালোকে চাব আৰু আজিলৈকে চাব যে বদৰুদ্দিন আজমল ডাঙৰীয়াৰ গোটেই বক্তব্যখিনি আপোনালোকে চাব পাৰ্লামেণ্টত কি কথা কয় বাহিৰত কি কথা কয় আৰু আমাৰ এছেম্বলিত কেনেকুৱা কি কথা কয় আৰু ইলেকশ্যনৰ টাইমত গোটেই কথাখিনি আপোনালোকে অলপ কম্পেয়াৰ কৰিব গতিকে তেওঁলোকৰ কোনো মানে কথাৰ কোনো মিল নাই গোটেইখিনি আমি আলোচনা কৰিলোঁ আলোচনা কৰি আমি সিদ্ধান্ত ল'লোঁ যে অসমৰ স্বাৰ্থৰ কাৰণে আমি কেনে মানে কেতিয়াও আমি অসমৰ স্বাৰ্থক আমি জলাঞ্জলি দিব নোৱাৰোঁ অসমৰ মানুহৰ যিটো চেণ্টিমেণ্ট আমি চেণ্টিমেণ্টত আঘাত কৰিব নোৱাৰোঁ সেইকাৰণে আমি চিন্তা কৰিলোঁ যে ইউ ডি এফৰ লগত আমি মিত্ৰতা যদি কৰোঁ তেতিয়াহ'লে আমাৰ গোটেই দলৰ ক্ষতি হ'ব আমাৰ মহাজোঁটৰ ক্ষতি হ'ব আৰু যদি ইউ ডি এফ থাকে আজি আপোনালোকক কৈছোঁ ইউ ডি এফ যদি থাকে তেতিয়াহ'লে বিজেপিক কেতিয়াও অসমৰ পৰা আপুনি আঁতৰিব নোৱাৰিব গতিকে গোটেই মানে কথাখিনি আমি চিন্তা কৰি আমি ইউ ডি এফৰ লগত আমি মিত্ৰতাটো আমি ভংগ কিন্তু দুখো আগবাঢ়িছিল অখিল গগৈৰ সৈতে মিত্ৰতা হোৱাৰ ক্ষেত্ৰত একচুৱেলি অখিল গগৈ ডাঙৰীয়াৰ কথা কৈছে আমি এই বাই ইলেকশ্যনত আমি কাৰো লগত মিত্ৰতা আমি নকৰোঁ আমি অকলে কংগ্ৰেছে আমাৰ যিখিনি বাকী যিটো চি পি আই চি পি এম আছে আমি আমি এই পাৰ্টিগুলাৰবিলাকৰ লগত মিলি আমি আমি নিৰ্বাচনত আমি প্ৰতিদ্বন্দ্বিতা কৰিম এই এই যিটো বাই ইলেকশ্যনবিলাক হ'ব যিটো মানে ছয়টা ছিটত নিৰ্বাচন হ'ব তাতে আমি প্ৰতিদ্বন্দ্বিতা কৰিম গতিকে অখিল গগৈ ডাঙৰীয়াৰ যিটো ৰাইজৰ দল আৰু এ জে পি আমাৰ লগত নাছিল গতিকে এই বাই ইলেকশ্যনত আমি তেওঁলোকৰ লগ আমি নধৰোঁ কাৰণ আমি ইয়াতে জিকা হাৰাৰ মানে ইয়াতে কোনো গভৰ্ণমেণ্টৰ কোনো এফেক্ট নহয় গতিকে এইখিনি গোটেইখিনি চিন্তা কৰি আমি মানে এই সিদ্ধান্তটো আমি ল'লোঁ মই আপোনাৰ ওচৰলৈ যাম নয়নভৰা ডাঙৰীয়া কাৰণ এই এই গোটেই যিটো বিষয় এই যিটো মহাজোঁট মই মহাজোঁট লগাৰ কথা এতিয়া নাই কোৱা মহাজোঁট সেই সময়ছোৱাত আপোনালোকে টেকনিকেলি এটা বেলেগ ধৰণে আপোনালোকে এটা ছাপৰ্টত আছিল বা আপোনালোক আছিল নথকা নহয় কিন্তু এতিয়া যদি আপুনি সেই তেতিয়াৰ পৰা এতিয়ালৈকে নিৰ্বাচনৰ পৰা এই মুহূৰ্তলৈকে ফলাফল তাৰপিছত আজিৰ তাৰিখত মিত্ৰতা ভংগ এই গোটেই যদি পটভূমিটো আপুনি বিগত বিধানসভা নিৰ্বাচনৰ সময়ত আমাৰ চেণ্ট্ৰেল মানে একদম কেন্দ্ৰীয় কৰ্তব্য হিচাপে আমি থিৰাং কৰিছিলোঁ যে যিকোনো মূল্যৰ বিনিময়ত বিজেপি চৰকাৰখনক ক্ষমতাৰ পৰা আঁতৰ কৰিব লাগে আৰু তাৰ কাৰণে আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো আছিল যে বিৰোধীৰ যি ভোট এই ভোট বিভাজন আমি কেনেধৰণে ৰোধ কৰিব পাৰোঁ এতিয়া কংগ্ৰেছ দলৰ নেতৃত্বত এই মহাজোঁটৰ যিটো ঘোষণা পত্ৰ আছে তাতেই লিখা আছে কংগ্ৰেছ বি পি এফ এ ইউ ডি এফ আঞ্চলিক গণ মৰ্চা চি পি আই চি পি আই এম এল আৰ জে ডি জে পি পিক লৈ গঠিত হৈছে মহাজোঁট চি পি এম দলেও বিজেপি বিৰোধী ভোটৰ বিভাজন ৰোধ কৰাৰ স্বাৰ্থত আসন বুজাবুজিৰ মাজেদি মহাজোঁটৰ অংশীদাৰ হৈ নিৰ্বাচনত অংশগ্ৰহণ কৰিছে
এতিয়া নির্বাচন হৈ গল নির্বাচনত মহাজোটৰ যিখিনি ভোট আৰু মিত্ৰজোট বিজেপিৰ নেতৃত্বত মিত্ৰজোটৰ ভোট আপুনি যদি সেইখিনি চাই তেতিয়া হলে দেখিব এই দুটা গোটৰ মাজত ভোটৰ ডিফাৰেন্স আছে মাত্ৰ 0.78% নট ইভেন 1% 1% নহয় 156,000 নে মানে 160,000তকৈ কম এই মানে ভোটৰ ডিভিজন এই দুটা মানে মানে কোৱালিচনৰ মাজত গতিকে কিছু ক্ষেত্ৰত মহাজোটৰ মাজত গঠন কৰাৰ মাজেদি বিৰোধী ভোট বিভাজন ৰোধ কৰাটো একেবাৰে সম্ভৱ হোৱা নাই সেইটো কথা নহয় আৰু চিপিএম দলে সেই সময়তো বাৰে বাৰে একেবাৰে শেষ পৰ্যায়লৈকে ৰাজ্যত যি নতুনকৈ দুটা আঞ্চলিক দল গঠন হৈছিল এটা হৈছে এ জে পি আৰু এটা ৰাইজৰ দল তেওঁলোককো আমি আহ্বান কৰিছিলোঁ যে যি কিবা টেকনিক উলিয়াই হ'লেও আপোনালোকে বিজেপি বিৰোধী ভোটখিনি যাতে বিভাজন ৰোধ কৰিব পাৰে তাৰ কাৰণে নিৰ্বাচনী কৌশল ৰচনা কৰক এতিয়া নিৰ্বাচন হৈ গ'ল নিৰ্বাচনৰ পিছত পৰিস্থিতি বা বাস্তৱতা প্ৰেক্ষাপট সকলো সলনি হৈছে যদি আজি মহাজোটৰ নেতৃত্বত এখন চৰকাৰ হ'লহেঁতেন তেতিয়াহ'লে ঘটনাবিলাক বেলেগ হ'লহেঁতেন কিন্তু 0.78% ভোটৰ মাজতে হওক বা যি হওক বিজেপিয়ে দ্বিতীয়বাৰৰ কাৰণে চৰকাৰ গঠন কৰিছে প্ৰতিটো ৰাজনৈতিক দলে নিৰ্বাচনী বিশ্লেষণবিলাক কৰিছে কংগ্ৰেছ দলেও নিশ্চিতভাৱে নিৰ্বাচনী বিশ্লেষণ কৰিছে তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিছে তেওঁলোকৰ এই সিদ্ধান্ত গ্ৰহণৰ অধিকাৰ কোনোৱে খৰ্ব কৰিব নোৱাৰে নিশ্চিতভাৱে কিন্তু প্ৰশ্ন হৈছে আগন্তুক আমি এটা নিৰ্বাচনলৈকে আৰু গৈ আছোঁ এতিয়া বাই ইলেকশ্যন হ'ব উপনিৰ্বাচন হ'ব এই উপনিৰ্বাচনবিলাকত আমাৰ ৰাজনৈতিক কৌশলবিলাক কি হ'ব নিৰ্বাচনী কৌশল কি হ'ব চি পি এম দলে এতিয়াও আমি সকলো বিৰোধী ৰাজনৈতিক দলক এতিয়াও আহ্বান জনাওঁ যে এনেকুৱা কৌশল ৰচনা কৰিব লাগে যিটো এ জে পি দলৰ মাননীয় সভাপতি লুৰিণজ্যোতি গগৈয়ে কেইদিনমান আগতে বক্তব্যৰ মাজেৰে উত্থাপন কৰিছে যে মহাজোটত থাকক নাথাকক এ জে পি ৰাইজৰ দল অন্যান্য সকলো দল কিন্তু টেকনিক্সটো হ'ব লাগে ওৱান কেণ্ডিডেট এগেইনষ্ট বিজেপি আৰু এইটো আমি যদিও এইখন চৰকাৰত বিজেপি জিকিলে হাৰিলে এইখন চৰকাৰৰ স্থায়িত্ব সম্পৰ্কে বা এই চৰকাৰখন মানে আমি সলনি কৰিব নোৱাৰোঁ তথাপিও প্ৰতিটো নিৰ্বাচনকে এটা গুৰুত্বপূৰ্ণ ৰাজনৈতিক সংগ্ৰাম হিচাপে আমি গ্ৰহণ কৰি এনেকুৱা কৌশল যদি ৰচনা কৰোঁ তেতিয়াহ'লে এতিয়া কিন্তু ভয়ংকৰ সময় এতিয়া বিজেপি দলে কেনেধৰণে আগবাঢ়িছে এছেম্বলিৰ পৰা এছেম্বলিত চালে উচ্ছেদবিলাক কৰিছে সম্পূৰ্ণ সাম্প্ৰদায়িক দৃষ্টিভংগীৰে এতিয়া গো সুৰক্ষা বিল আনিছে অসমৰ মাটিত গো সুৰক্ষা বিলৰ মাজেদি এটা সাম্প্ৰদায়িক ৰাজনীতি কিন্তু আটাইতকৈ আক্ৰান্ত হৈছে আমাৰ অসমীয়া গোপালকসকল যিসকলে এতিয়া ডেইৰী ব্যৱসায়ত গৈছে গৰীব মানুহ অসমীয়া গাঁওবিলাকত গৰু গোধন অসমীয়া সমাজত গোধন বুলি কোৱা হয় গতিকে বিভিন্ন বিপদৰ সময়ত গৰুজনী আমাৰ এটা ছেভিংছ গতিকে সাংঘাতিক ধৰণে গ্ৰাম্য অৰ্থনীতিত তাৰ এটা আক্ৰমণ কিন্তু গোটেইবিলাক তেওঁলোকৰ ৰাজনীতিটো হৈছে কেনেধৰণে অসমীয়া সমাজখন অসমৰ সমাজখনক সাম্প্ৰদায়িকভাৱে বিভাজিত কৰা গতিকে এই ভয়ংকৰ শক্তিটো তেওঁলোকে যিমানেই মুখত যি কথা নকওক কিন্তু অৰ্থনৈতিকভাৱেও তেওঁলোকে ৰাইজৰ ওপৰত আক্ৰমণ আনিছে আৰু সাম্প্ৰদায়িকভাৱে মানুহক বিভাজিত কৰা ৰাজনীতি আগবঢ়াই নিব খুজিছে এইকাৰণে বাই ইলেকশ্যনটো আমাৰ কাৰণে এটা গুৰুত্বপূৰ্ণ নিৰ্বাচন সেইকাৰণে আমাৰ আহ্বান সকলো ৰাজনৈতিক দল বিৰোধী ৰাজনৈতিক দলক যে আমি এই নিৰ্বাচনটোত আমি যাতে ঐক্যবদ্ধভাৱে মানে আমি দৰকাৰ হ'লে আমি ছেক্ৰিফাইচ কৰিব লাগিব আমিতো চি পি এম দলে যোৱাবাৰ আমি মাত্ৰ দুটা কনষ্টিটুৱেঞ্চিত ইলেকশ্যন খেলিছোঁ অন্যান্য বামপন্থী দল চি পি আই চি পি আই এম এল এটা এটা ৰাজনীতি গতিকে এই বস্তুটোতে আমি বিজেপিৰ বিৰুদ্ধে একজন উমৈহতীয়া প্ৰাৰ্থীৰে এই শ্লোগানেৰে যদি নিৰ্বাচনত যাব পাৰোঁ তেতিয়াহ'লে ৰাইজৰ কিছু পৰিমাণে কনফিডেন্স আছে। বিৰতি এখিনিতে লৈ লৈছোঁ বিৰতি সময় হৈছে বিৰতিৰ পাছত উভতি আহি পুনৰ আমি এই বিষয়ে আলোচনা আগবঢ়াম।